নমস্কাৰ সকলোকে স্বাগতম জনাইছোঁ অন্য এটা নতুন ভিডিঅ'। তো এইটো ভিডিঅ'ত মই ক'ম যিবিলাক ছাত্ৰ ছাত্ৰীয়ে গুৱাহাটী ইউনিভাৰ্চিটিৰ আণ্ডাৰত পঢ়ি আছে আৰু সিহঁতৰ এক্সাম ফৰ্ম ফিল আপ কৰিব লাগে সিহঁতে কেনেকৈ কৰিব, আৰু এইটো আপোনাৰ মোবাইলৰ পৰাই ঘৰতে বহি কৰিব পাৰিব। তো অতি সহজে কৰিব পাৰিব, ভিডিঅ'টো স্কিপ নকৰাকৈ চাব, কাৰণ যদি তাত কিবা এটা মিষ্টেক হয় তেনে ক্ষেত্ৰত লছ আপোনাৰ হ'ব। সেইকাৰণে ভিডিঅ'টো স্কিপ নকৰাকৈ চাব। ভিডিঅ'টো যদি ভাল লাগে প্লিজ লাইক এটা কৰি দিব, চেনেলত নতুন হ'লে ছাবস্ক্রাইব কৰি দিব, কাৰণ আগন্তুক দিনতো এনেকুৱা ভিডিঅ' আপোনালোকৰ কাৰণে মই লৈ আনিম। আৰু ইয়াৰ লগতে কৈ থওঁ, যদি কিবা ডাউট থাকে তেনে ক্ষেত্ৰত এইটো ভিডিঅ'ৰ তলত কমেণ্ট বক্সত আপোনালোকে আপোনাৰ যিটো ডাউট আছে সেইটো সুধিবলৈ নাপাহৰিব। তো প্ৰথমতে আপুনি কি কৰিব, আপুনি আপোনাৰ মোবাইলৰ গুগল ক্ৰমটো অ'পেন কৰি ল'ব। গুগল ক্ৰমটো অ'পেন কৰি লোৱাৰ পিছত ইয়াত ছাৰ্চ বাৰত টাইপ কৰি দিব জি ইউ পৰ্টেল বুলি। ছাৰ্চ কৰি দিয়াৰ পিছত আপুনি এনেকুৱা এখন ইণ্টাৰফেচ পাব। ইয়াত আপুনি দেখিব পাৰিছে গুৱাহাটী ইউনিভাৰ্চিটি জি ইউ পৰ্টেল ডট ইন। তো ইয়াত ক্লিক কৰি দিব। ক্লিক কৰি দিয়াৰ পিছত তেনেকুৱা এখন ইণ্টাৰফেচ পাব। তাৰপিছত কি কৰিব, যদি আপুনি এতিয়া থাৰ্ড ছেমেষ্টাৰ বা যদি আপুনি ফাৰ্ষ্ট ছেমেষ্টাৰৰ পিছত ফৰ্ম ফিল আপ কৰি আছে তেনে ক্ষেত্ৰত অভিয়াছলি আপোনাৰ ৰেজিষ্ট্ৰেশ্যনটো হৈ গৈছে, আৰু যদি ফাৰ্ষ্ট ইয়াৰ বা ফাৰ্ষ্ট ছেমেষ্টাৰত পঢ়ি আছে তেনে ক্ষেত্ৰত আপোনাৰ প্ৰথমতে ৰেজিষ্ট্ৰেশ্যনটো কৰা উচিত। আৰু ৰেজিষ্ট্ৰেশ্যনটো কেনেকৈ কৰিব লাগে সেইটো মই আপোনালোকক নেক্সট এটা ভিডিঅ'ত দি দিম। তো এইটো ভিডিঅ'ত যিবিলাক ছাত্ৰ ছাত্ৰীৰ ৰেজিষ্ট্ৰেশ্যন হৈ গৈছে অলৰেডি সিহঁতৰ কাৰণে। তো ইয়াত আপুনি চাব পাৰিছে ষ্টুডেণ্ট পৰ্টেল এক্সামিনেশ্যন ফৰ্ম লগ ইন। তো ইয়াত আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিলে এনেকুৱা এখন ইণ্টাৰফেচ আহিব। ইয়াত আপুনি দেখিব পাৰিছে লগ ইন উইথ পাছৱৰ্ড, আৰু এটা আছে লগ ইন উইথ অ'টিপি। তো প্ৰথম ঘৰত আপুনি কি দিব, আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব লাগিব। ইয়াত আপুনি দেখিব পাৰিছে এণ্টাৰ লগ ইন আই ডি। তো ইয়াত আপোনাৰ ৰেজিষ্ট্ৰেশ্যন নম্বৰটো দিব, আপোনাৰ যোনটো ৰেজিষ্ট্ৰেশ্যন নম্বৰ আছে সেইটো আপুনি ইয়াত দিব। আৰু তাৰপিছত আপুনি দিব ইয়াত পাছৱৰ্ড। পাছৱৰ্ডটো আপোনাৰ ডেট অফ বাৰ্থৰ ফৰ্মেটত হয়, ধৰক আপোনাৰ যদি 01012000 হয় তেনে ক্ষেত্ৰত 01012000 হ'ব। তো সেই ফৰ্মেটত আপুনি আপোনাৰ পাছৱৰ্ডটো দি দিব। দি দিয়াৰ পিছত ইয়াত যিটো কেপচা আছে সেইটো ইয়াত ভৰাই দিব, যোনটো ইয়াত দিছে 5+14== কিমান হয়, তো 19 হয়, মই 19 ইয়াত ভৰাই দিব লাগিব। তো আপোনাৰ বেলেগ আহিব পাৰে সেইটো আপুনি ভৰাই দিব। তো এইখিনি ভৰাই দিয়াৰ পিছত এতিয়া লগইনত ক্লিক কৰি দিম। তো আপুনি যেতিয়া লগইনত ক্লিক কৰি দিব এনেকুৱা এখন ইণ্টাৰফেচ আহিব। আপুনি চাব পাৰিছে ৰেগুলাৰ বেটচ এক্সাম ফৰ্ম ৰি ইভেলুৱেশ্যন এডমিট কাৰ্ড। তো এক্সাম ফৰ্ম ডাউনলোড আপুনি গোটেইকেইটা ইয়াত কৰিব পাৰিব। তো ছিলেবাছ ডাউনলোড যিবিলাক আছে আপুনি কৰিব পাৰিব। তো ইয়াত আছে ৰেগুলাৰ বেটচ এক্সাম ফৰ্ম, তো ইয়াত আপুনি ক্লিক কৰি দিব। তো ক্লিক কৰি দিলে আপোনাৰ এনেকুৱা এখন ইণ্টাৰফেচ আহিব। তো ইয়াত আপুনি চাব পাৰিছে মিডিয়াম অফ এক্সাম। তো এইটো আপুনি যোনটো মিডিয়ামত আপোনাৰ এক্সামটো দিব, ইংলিছত যদি দিয়ে তেন্তে ইংলিছ, আছামিছত দিলে আছামিছ। তাৰপিছত আপুনি কি কৰিব, আপোনাৰ ইয়াত যিহেতু এইটো এটা মেজৰ কোৰ্চৰ ফৰ্ম ফিল আপ, তো সেইকাৰণে ইয়াত দুটা কোৰ পেপাৰ আছে, আপুনি চাব পাৰিছে ইয়াত কোৰ দুটা পেপাৰ আছে। যদি আপোনাৰ জেনেৰেল হয় তেনে ক্ষেত্ৰত বেলেগ আহিব। তো ইয়াৰ পৰা আপুনি ভয় খাব নালাগে, আপোনাৰ যোনকেইটা পেপাৰ আছে আপোনাৰ আৰু সেইকেইটা পেপাৰ আপুনি চিলেক্ট কৰিব। আপুনি ইয়াত চাব পাৰিছে ইয়াত কোডবিলাক দিয়া হৈ আছে, ছাবজেক্ট কোডবিলাক আপোনাৰ যোনটো পেপাৰৰ কোড আছে সেইকেইটা আপুনি মিলাই চাব। সেইকেইটা মিলাই চাই আপুনি এইকেইটা চিলেক্ট কৰি ল'ব, আপোনাৰ যোনকেইটা পেপাৰ আছে সেইকেইটা আপুনি ইয়াত চিলেক্ট কৰি ল'ব। তো চিলেক্ট কৰি লোৱাৰ পিছত আপুনি কি কৰিব, যদি আপোনাৰ কিবা ৰিপিট দিব লগা আছে, মানে ধৰি লওক আপোনাৰ পেপাৰ কোনোবা এটা অকণ বেয়া হ'ল আপুনি এইটো ভাল কৰিব বিচাৰে তেনে ক্ষেত্ৰত আপুনি টিক কৰি দিব, আৰু যদি আপুনি নিবিচাৰে তেনে ক্ষেত্ৰত আপুনি ক্লিক নকৰিলেও হয়। তাৰপিছত আপুনি কি কৰিব, ছাবমিট এক্সাম ফৰ্ম ইয়াত আপুনি ক্লিক কৰি দিব। তো ইয়াত যেতিয়া আপুনি ক্লিক কৰি দিব, ক্লিক কৰি দিলে আপোনাক এটা পে'মেণ্ট পেজলৈ লৈ যোৱা হ'ব, আৰু যোনটো পে'মেণ্ট চাৰ্জ হয়, যিটো চাৰ্জ হয় ফৰ্ম ফিল আপৰ, সেইটো আপোনাক অনলাইন যোগে আপুনি পে' কৰি ছাবমিট কৰি দিব। তো তাৰপিছত আপুনি এক্সাম ফৰ্ম ডাউনলোড যিটো অপশ্যন পাব সেইটো আপুনি ডাউনলোড কৰি কলেজত জমা দি দিব। তো আশা কৰোঁ মই যিমান পাৰিলোঁ আপোনালোকক হেল্প কৰিলোঁ। ইয়াৰ পিছতো যদি কিবা ডাউট থাকে কমেণ্ট ছেকশ্যনত নিশ্চয়কৈ সুধিব, মই আপোনালোকক ডেফিনেটলি হেল্প কৰিম। ধন্যবাদ, জয় অসম।